নমস্কাৰ আপোনালোকে চাই আছে ক্ৰিকেট গুৰু আছাম ইউটিউব চেনেল বহুত দিনৰ পৰা মই এটা ছেগমেণ্টৰ ভিডিঅ' দিয়া নাছিলোঁ সেইটো হৈছে ক্ৰিকেটৰ এগাল খবৰ বা এসোপা খবৰ এটা ভিডিঅ'ত শেহতীয়াভাৱে ক্ৰিকেটত যিখিনি কথা সংঘটিত হয় খবৰ সংঘটিত হয় তাৰ ওপৰত আমি যিবিলাক খবৰ ওলায় সেইবিলাক আমি খবৰ লৈ আহোঁ গতিকে বহুত দিনৰ মূৰত এবছৰমান দিয়া নাছিলোঁ এইটো ছেগমেণ্ট বহুতদিনৰ মূৰত এইটো ছেগমেণ্ট পুনৰ ঘূৰাই আনিছোঁ এইটো শিতান ঘূৰাই আনিছোঁ গতিকে প্ৰথম খবৰটোৰ পৰা আমি আৰম্ভ কৰিছোঁ বিৰাট কোহলিৰ এটা নতুন সন্তান জন্ম হৈছে আপোনালোকে গম পাইছেই দ্বিতীয় সন্তান আৰু এইবাৰ ল'ৰা সন্তান জন্ম হৈছে আৰু প্ৰথমগৰাকী সন্তান তেওঁলোকৰ ছোৱালী সন্তান আছিলে তেওঁৰ নাম ভামিকা ৰাখিছিলে আৰু এইগৰাকী সন্তান ল'ৰা সন্তানৰ নাম তেওঁলোকে আটাই ৰাখিছে তেওঁলোকে ছ'চিয়েল মিডিয়া প'ষ্টৰ জৰিয়তে অনুষ্কা শৰ্মা আৰু বিৰাট কোহলি দুয়োজনে এই বিষয়ে সাধাৰণতে জনাই সমৰ্থকসকলক তেওঁলোকৰ দেন বিৰাট কোহলীক দেখা গ'ল লণ্ডনৰ ষ্ট্ৰীটত প্ৰথমবাৰৰ বাবে দেখা গ'ল বহুদিনৰ মূৰত দেখা গৈছে বিৰাট কোহলী খেলৰ পৰা আঁতৰত আছে গতিকে লণ্ডনত দেখা গৈছে দেখিবলৈ পোৱা গৈছে ফটো ভাইৰেল হৈছে আমি আপোনালোকক দেখুৱাব বিচাৰিম গতিকে বিৰাট কোহলি এতিয়া বৰ্তমান সময়ত নিজৰ পৰিয়ালৰ লগত আছে নতুনকৈ সন্তান হৈছে সেইবিলাক কথাত ব্যস্ত আছে কাৰণে ক্ৰিকেটৰ পৰা আঁতৰত আছে গোটেই গতিকে সেইখিনি হৈছে বিৰাট কোহলি শেহতীয়া আপডেট দেন আৰু এটা আপডেট আহিছে নেপাল আহিব মাৰ্চ মাহত ভাৰতলৈ গতিকে এক একত্ৰিছ মাৰ্চৰ পৰা নেপালৰ আমাৰ ভাৰতৰ কিছুমান ৰাজ্যিক টীম ধৰক বড়োদা আৰু গুজৰাট বড়োদা আৰু গুজৰাটৰ লগত তেওঁলোকে এটা শৃংখলা খেলিব টি টুৱেণ্টি শৃংখলা খেলিব সাধাৰণতে নেপালৰ ফালৰ পৰা বিচাৰি অহা হৈছিলে যে ভাৰতত তেওঁলোকক ফাৰ্ষ্ট ক্লাছ ক্ৰিকেট খেলিবলৈ দিয়ক তেওঁলোকক ৰঞ্জী ট্ৰফী খেলিবলৈ দিয়ক তেওঁলোকৰ ফালৰ পৰা এটা ৰিকুৱেষ্ট থাকে আমাৰ বি চি চিয়ে কিন্তু যদিওবা তেওঁলোকৰ টীমক ৰঞ্জিত ট্ৰফী খেলিবলৈ দিয়া নাই তথাপিতো আমাৰ ৰঞ্জি ট্ৰফীৰ কিছুমান টীম লোকেল টিম কিছুমানৰ লগত ৰাজ্যিক টীম কিছুমানৰ লগত তেওঁলোকৰ টি টুৱেণ্টি চিৰিজ বৰ্তমান সময়ত এটা অনুষ্ঠিত কৰিছে গতিকে এইটো ভাল পদক্ষেপ হ'ব তেওঁলোকৰ ক্ৰিকেটৰ অগ্ৰগতিৰ ক্ষেত্ৰত দেন আৰু এটা বৰ্তমান সময়ত খবৰ ওলাই আহিছে যে কামৰ বোজা হ্ৰাস কৰিবলৈ বাবে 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 ৱৰ্ক ল'ড ৱৰ্কলোড মেনেজমেণ্ট হ্ৰাস হ্ৰাস কৰিবৰ বাবে বৰ্তমান সময়ত ৱৰ্কলড ৱৰ্ক লোড মেনেজমেণ্টৰ বাবে যশপ্ৰীত বুমাহক সাধাৰণতে ৰেষ্ট দিয়া হৈছে যশপ্ৰীত বুমহাই চতুৰ্থখন টেষ্ট মেচ নেখেলে গতিকে এইটো বৰ্তমান খবৰ আৰু চতুৰ্থখন মেচত কে এল ৰাহুলেও খেলিব নোৱাৰিব কে এল ৰাহুলো বাহিৰ হৈছে আৰু বুমৰাহক চতুৰ্থখন টেষ্ট মেচৰ পৰা ৰেষ্ট দিয়া হৈছে যিহেতু তেওঁ একেৰাহে খেলি আছে দেন আৰু এটা খবৰ আছে আমাৰ অসমৰ এগৰাকী প্ৰশিক্ষক আছিলে অসম ক্ৰিকেট টীমৰো তেওঁ প্ৰশিক্ষক কৰিছিলে আৰু বিভিন্ন ধৰণৰ ভাৰতৰ ৰাজ্যিক পৰ্যায়ৰ ক্ৰিকেট টীমবিলাকৰ তেওঁ প্ৰশিক্ষক কৰিছিলে তেওঁৰ নামটো হৈছে লালচন্দ ৰাজপুত আৰু এই লালচন্দ ৰাজপুতে বৰ্তমান সময়ত ইউ এ ই যিটো টীম আছে ইউনাইটেড আৰৱ এমিৰাটছৰ তাৰ বৰ্তমান সময়ত প্ৰশিক্ষক হিচাপে নিযুক্তি লাভ কৰিছে গতিকে এজন ভাৰতীয় লোকে ইউ এ ই টিমটোত প্ৰশিক্ষক হ'ব আৰু এটা খবৰ ওলাইছে বাবৰ আজমক লৈ বাবৰ আজমৰ বাবৰ আজমে বৰ্তমান সময়ত এটা ৰেকৰ্ড কৰিছে টি টুৱেণ্টি যিমানবিলাক টি টুৱেণ্টি আছে লীগ হওক ইণ্টাৰনেশ্যনেল হওক সকলো মিলাই টেন থাউজেণ্ড ৰাণ কৰিবলৈ সক্ষম হৈছে আৰু আটাইতকৈ ফাষ্ট টেষ্ট টেন থাউজেণ্ড ৰাণ কৰিবলৈ সক্ষম হৈছে বাবৰ আজমে বিৰাট কোহলি আৰু ক্ৰিছ গেইলক পিছ পেলাইছে অলপ কেইটামান ইনিংছ তেওঁ আগত কৰিবলৈ সক্ষম হৈছে কেইটামান ইনিংছ ফাষ্ট তেওঁ কৰিবলৈ সক্ষম হৈছে দেন আই পি এলৰ খবৰ আছে আই পি এলৰ যি যিখন প্ৰথম মেচ সেইখন বাইছ মাৰ্চৰ পৰা হোৱাৰ সম্ভাৱনা আছে বুলি কোৱা হৈছে বাইছ মাৰ্চ তাৰিখটো সম্ভাৱনীয়তা আহিছে বা চোৱা হৈছে সম্ভাৱনা আছে বুলি বৰ্তমান সময়ত খবৰ ওলাই আহিছে আৰু যিখন যোৱাবাৰৰ ফাইনেল আছিলে গুজৰাট আৰু চি এছ কে জি টি আৰু চি এছ কে এই দুটা টিমৰ মাজতে প্ৰথমখন খেল অনুষ্ঠিত হোৱাৰ সম্ভাৱনা আছে আৰু এটা খবৰ আছে চৈয়ব মালিকৰ পত্নী শৈয়েব মালিকৰ পত্নী আৰু এগৰাকী বিয়া পাতিছিলে ছানিয়া মিৰ্জাটো আছিলে তাৰ ওপৰত আৰু এগৰাকীয়ে বিয়া পাতিছিলে গতিকে তেখেতে খেল চাবলৈ গৈছিলে পাকিস্তানৰ পি এছ এল চলি আছে আপোনালোকে জানে পি এছ এল চাবলৈ গৈছিল আৰু পি এছ এলত তেখেতক ছানিয়া মিৰ্জা বুলি যিগৰাকী নতুনকৈ বিয়া পাতিছিল তেখেতক ছানিয় মিৰ্জা চামি মিজা বুলি চিঞৰি পেলাই দৰ্শকৰ ফালৰ পৰা জোকোৱা দেখিবলৈ গ'ল আৰু যথেষ্ট ভাইৰেল হৈছে ছ'চিয়েল মিডিয়াত আমি ক্লিপটো নেদেখাওঁ কিন্তু আমি খবৰটো আপোনালোকক দিব নিবিচাৰিম দেন আৰু এটা খবৰ আছে ধ্ৰুপ জুৰেল আৰু য়শস্বী জয়ছোৱালৰ এখন চেলফি ভাইৰেল হৈছে ছ'চিয়েল মিডিয়াত আৰু সেইখনত দেখিবলৈ পোৱা গৈছে যে তেওঁলোকৰ মাজত এটা ফোন আছে ফোনটো পাছফালে দেখা গৈছে যে পাঁচশ টকাৰ এটা নোট ভৰাই থোৱা আছে মোবাইলটোৰ পাছত গতিকে ছ'চিয়েল মিডিয়াত যথেষ্ট ইয়াক লৈ চৰ্চা হৈছে যে ক্ৰিকেটাৰসকলৰ সকলোৱে এনেকুৱা কৰে নেকি যে পইচা সাধাৰণতে মোবাইলৰ পাছফালে ভৰাই থয় এইটোতো সাধাৰণ মানুহে কৰে আমি ক্ৰিকেটাৰসকলেও এনেকুৱা ধৰণৰ কাম কৰে নেকি বুলি বৰ্তমান সময়ত চৰ্চা হৈছে এজনে কমেণ্ট কৰি কৰা দেখিবলৈ পোৱা গৈছিলে যে আমাৰ ল'ৰাসকলৰ সেইটো অভ্যাস আৰু কেতিয়াও নাযাব তেনেকৈ পাৰ্মানেণ্ট মানে মানে ল'ৰাসকলৰ সেইটো অভ্যাস কিন্তু এটা কথা মই এই ক্ষেত্ৰত কৈ থ'ব বিচাৰিম এই ক্ষেত্ৰত এটা মানে জানিবলগীয়া কথা কৈ থ'ব বিচাৰিম মোবাইলৰ কভাৰৰ পাছত কেতিয়াও পইচা ভৰাই থ'ব নালাগে ই বেটাৰী বেয়া কৰে বুলি এটা মানে কথা যিসকল টেকন'লজি সাধাৰণতে বিশেষজ্ঞ তেওঁলোকে কৈছে মই কোৱা শুনিছোঁ যে সেইবিলাক বস্তুবিলাক ভৰাই থ'ব নালাগে পইচা হওক কাগজ হওক কিবা সেইবিলাক মোবাইলৰ পাছফালে কেতিয়াও ভৰাব নালাগে বাকী যিকি নহওক আৰু এটা একেবাৰে শেষৰ খবৰটো আজি হৈছে চোৰ মনোজ তিৱাৰীক লৈ মনোজ তিবাৰীক সাধাৰণতে শেহতীয়াভাৱে ক্ৰিকেটৰ পৰা বি অৱসৰ গ্ৰহণ কৰিছে ক্ৰিকেটৰ পৰা তেওঁ আৰু তেওঁ যিহেতু ৰিটায়াৰমেণ্ট হৈছে ৰিটায়াৰ হৈছে আৰু ৰিটায়াৰ হোৱাৰ সময়ত তেওঁ এটা কথা ক'লে যে তেওঁ শতক এটা মাৰিছিলে ইণ্ডিয়াৰ হৈ পেলাই তেওঁ এটা এটা শতক মৰাৰ পাছতো তেওঁক ড্ৰপ কৰা হৈছিলে টিমৰ পৰা আৰু তেওঁ মহেন্দ্ৰ সিং ধোনীক বৰ্তমান সময়ত সেই ৰিটায়াৰমেণ্টৰ সময়তে মানে এটা প্ৰশ্ন কৰিছে মহম্মদ মহেন্দ্ৰ সিং ধোনীলৈ যে তেওঁ কিয় ড্ৰপ কৰা হ'ল হাণ্ড্ৰেড মৰাৰ পাছতো কিয় ড্ৰপ কৰা হ'ল সেইটো আজিলৈকে তেওঁ গম নাপালে ৰিটায়াৰমেণ্টৰ সময়লৈকে কিন্তু সেই কথাটো গম নাপালে সেই কথাটো তেওঁ ক'ব বিচাৰিছে গতিকে এইকেইটা আছিলে নিউজ যথেষ্ট সংখ্যক নিউজ আমি আলোচনা কৰিলোঁ যদিহে ভিডিঅ'টো ভাল লাগিলে এটা লাইক কৰিব শ্বেয়াৰ কৰিব আমাৰ ভিডিঅ'সমূহ শ্বেয়াৰ কৰিব যেতিয়া ভিউ বেছি হ'ব তেতিয়া আমি ভিডিঅ'বিলাক প্ৰস্তুত কৰিও ভাল তেতিয়া আপোনালোকে যিমান পাৰে সিমান শ্বেয়াৰ কৰিব ভিডিঅ'টো আমাৰ ক্ৰিকেটৰ বুলেটিনবিলাক ক্ৰিকেটৰ নিউজবিলাক পাব লাগে সকলো মানুহে অসমীয়া ভাষাত গতিকে এই ভিডিঅ'টো ইমান সমাপ্ত কৰিলে ভাল লাগিলে যদি লাইক কৰিব শ্বেয়াৰ কৰিব চেনেলটোলৈ নতুনকৈ আহিছে যদি ছাবস্ক্ৰাইব কৰি ঘণ্টাত বাই থৈ থৈ যাবলৈ নাপাৰিম তেতিয়ালৈকে ধন্যবাদ